কম দিনৰ ভিতৰতে বিটিএডিৰ ৰাজনৈতিক দল গণসুৰক্ষা পাৰ্টিৰ পূৰ্ণাংগ অধিৱেশন অনুষ্ঠিত হ'ব। এই অধিৱেশনতে নেডাত অন্তৰ্ভুক্তিৰ বিষয়টো আলোচনা কৰা হ'ব বুলি মন্তব্য কৰে কোকৰাঝাৰ লোকসভা সমষ্টিৰ সাংসদ নৱকুমাৰ শৰণীয়াই। বাক্সা জিলাৰ মুছলপুৰত UPPL আৰু এপছুৰ বাক্সা জিলা সমিতিৰ উদ্যোগত অনুষ্ঠিত বিজয় উৎসৱত অংশগ্ৰহণ কৰি সাংসদগৰাকীয়ে কয় যে সম্প্ৰতি দলটোৱে নেডাত অন্তৰ্ভুক্তিৰ বাবে চিন্তা চৰ্চা কৰা নাই যদিও দলটো মজবুত কৰাৰ বাবেহে চিন্তা কৰি থকা হৈছে। মজবুত হোৱাৰ পিছতে নেডাত অন্তৰ্ভুক্তিৰ বাবে ইতিবাচক চিন্তা কৰা হ'ব বুলি মন্তব্য কৰে। ইফালে BTCৰ বাজেট অধিৱেশনত BPFএ উপস্থিত নথকা প্ৰসংগত তেখেতে কয় যে গণতন্ত্ৰত বিৰোধী দলত থাকি তিনিটা দলৰ পাৰিষদক সন্মান জনাব লাগিছিল, কিন্তু সেয়া নকৰিলে BPFএ। আনহাতে সদনৰ নিয়ম অনুসৰিয়েই আস্থা ভোটত জয়ী হোৱা বুলি প্ৰকাশ কৰি সাংসদগৰাকীয়ে কয় যে হাগ্ৰামা মহিলাৰীয়ে কোৱাৰ দৰে BTCত গণতন্ত্ৰৰ হত্যা হোৱা নাই। দেখিছে যে আজি আমাৰ বাক্সা জিলা আপচু UPPLৰ আৰু ব্লক কমিটিৰ নেতৃত্বত ইয়াত আচলতে সম্বৰ্ধনা সভা বা ৱেলকাম চেৰিমনি হৈছিলে। তাত আমি সকলোৱে আহিছোঁ। আমাৰ পৰম্পৰা ডাঙৰীয়া অহাৰ কথা আছিলে, কিন্তু বিশেষ চৰকাৰী কামতো আহিব নোৱাৰিলে। আৰু আমি আশা ৰাখিছোঁ আহি থকা দিনবিলাকত আমাৰ তিনিটা দলৰ যিসকল কৰ্মকৰ্তা আছে তেওঁসকলে নিশ্চয় চৰকাৰখনৰ মেছেজখিনি ৰাইজৰ ওচৰলৈ নিব পাৰিব, আৰু আমি যি আশা লৈ BTC চৰকাৰ গঠন কৰা হৈছিল সেই আশাখিনি পূৰণ হ'ব। আচ্ছা, নিশ্চিতভাৱে প্ৰথম পদক্ষেপ বুলি কোৱাৰ লগে লগে যে বিশেষকৈ দুৰ্নীতিমুক্ত যিখন চৰকাৰ এটা পৰিস্থিতি আছিল, গোটেই ক'ত ক'ত বিভাগীয়ভাৱে কি হৈছে এইখিনি অলৰেডি মানে চেতপত্ৰ প্ৰকাশৰ কাৰণে কোৱা হৈছে। ঠিক তেনেকৈ আৰু বাকী আমাৰ ইয়াৰ কিছুমান অসুবিধা আছিলে ডিপাৰ্টমেণ্টবিলাকৰ, যে ইয়াত চেণ্ট্ৰেল ষ্টেট মানে যেনে তেনে কামবিলাক চলিছিলে এইবিলাক এটা ডিচিপ্লিন আহি আছে। আৰু লগে যে প্ৰথম পৰ্যায়ত ৰাইজক যিখিনি সকাহ দিয়াৰ কথা চলি আছে সেইখিনি দিয়াৰ কাৰণে চেষ্টা কৰা হৈছে। আচ্ছা, প্ৰথম বাজেট ডাঙৰীয়া এতিয়া কৈছে যে আচলতে বিৰোধীৰ এটা পজিটিভ এটা ভূমিকা থাকিব লাগে গঠনমূলক। তেওঁলোকে যদি ইয়াত থাকি তেওঁলোকৰ দিহা পৰামৰ্শখিনি জনালহেঁতেন, কাৰণ তেওঁলোকৰ তিনিবাৰৰ অভিজ্ঞতা আছিলে, সেইখিনি শ্বেয়াৰ কৰিলে খুব ভাল হ'লহেঁতেন। কাৰণ কেতিয়াবা ৰাজনীতিত কেতিয়াবা শাসক কেতিয়াবা বিৰোধী পক্ষত থাকে, আৰু আমাৰ ৰাজ্যৰ পৰা এইটো নিশ্চয় তেওঁলোকৰ পৰা সমস্যা আছে। তেওঁলোকে যদি কেতিয়াবা চৰকাৰ বনাব পাৰে নিশ্চয় সমস্যা থাকিব। যিহেতু এতিয়া তিনিটা দলৰ চৰকাৰ আছে, এইটো তেওঁলোকে সন্মান জনাব লাগে, তেওঁলোক থাকিব লাগিছিল, নথকাটো কিন্তু ভাল কথা হোৱা নাই। আচলতে এই কথালৈ কোনো আলোচনা হোৱা নাই। অলৰেডি UPPLএ নেডাৰ মানে তেওঁলোকে অংশ লোৱাৰ কাৰণে তেওঁলোকে হেৰি কৰিছে, জনাইছে, আৰু আমিও আমাৰ ৰাইজৰ যিটো মতামত সকলোৱে ভাবিছে যদিহে এলায়েন্সৰ চৰকাৰ হয় আৰু গ্ৰাছৰুটলৈকে এলায়েন্সটো যায় তেতিয়াহ'লে নিশ্চিতভাৱে আজি বিৰোধী পক্ষৰ হাতত যিখিনি মানে MLA আছে গোটেইখিনি আহিব, আৰু যদিহে এইটো নহয় তেতিয়াহ'লে হয়তো তেওঁলোকে আকৌ চাঞ্চ লোৱাৰ সম্ভাৱনা আছে। কাৰণ BTC চৰকাৰখন এনেকুৱা হৈ আছে, যদি ইয়াত ৰাজনৈতিক অলপ সমীকৰণটো সলনি হয় ইয়াত সলনি হোৱাৰ চাঞ্চ আছে। গতিকে সেইকাৰণে আমাৰ সকলোৰে প্ৰচেষ্টা যাতে এলায়েন্সত মানে ইলেকশ্যনটো হয় আৰু আমি যাতে গোটেইকেইটা চিট জিকিব পাৰোঁ, আৰু মই ভাবোঁ আহি থকা দিনত এই কথাটো পজিটিভলি আগবাঢ়িব। GSP নেতা সোমাবনে নাই? আমি এতিয়ালৈকে নেতা সোমোৱাৰ কোনো কথা অহা নাই, কিন্তু আমি ষ্টেটৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ এটা আলোচনা আমাৰ মাজতো চলি আছে। অলৰেডি আমি আমাৰ সংগঠনক শক্তিশালী কৰাৰ কাৰণে আজিও আমি চাফা কৰি গোটেই সমষ্টিত ঘূৰিছোঁ, যাতে ইলেকশ্যন খেলিব পৰাকৈ যিখিনি আন্তঃগাঁথনি মজবুত হয় সেইখিনি আমি কৰাৰ কাৰণে চেষ্টা কৰিছোঁ। এতিয়ালৈকে আমাৰ নেতা সোমোৱাৰ ক্ষেত্ৰত কোনো আলোচনা হোৱা নাই। আমি ভাবোঁ ওইদিন শ্বৰ্ট টাইমৰ ভিতৰত আমাৰ যেতিয়া এখন পূৰ্ণাংগ মিটিং হ'ব তাত সেই ধৰণৰ সিদ্ধান্তবিলাক হ'ব। প্ৰথম কথা যিটো ছিষ্টেম, যে গভৰ্ণৰ চাহাবৰ ওচৰত যেতিয়া পেৰেড কৰা হৈছে তাত যেতিয়া এবছলিউট মেজৰিটি হৈছে, তাৰপিছত দায়িত্ব থাকে ফ্ল'ৰ টেষ্ট কৰাৰ, আৰু ফ্ল'ৰ টেষ্ট কৰাৰ সময়ত সম্পূৰ্ণ আমাৰ যিসকল কেণ্ডিডেট আছিলে তেওঁলোকে নিজে হাত দাঙি মানে তেওঁলোকে কৈছে যে আমি আছোঁ, তাৰপিছত ইয়াৰ আৰু কোনো গণতন্ত্ৰ হত্যা নহয়। আচলতে যদিহে তেনেকুৱা ধৰণৰ কোনো মেজৰিটি দেখুৱাব নোৱাৰিলেহেঁতেন তেতিয়াহ'লে হয়তো ছিংগল লাৰ্জেষ্ট যিটো পাৰ্টি আছে তেওঁলোকক মাতিব লাগিলহেঁতেন, কিন্তু যিহেতু গভৰ্ণৰ ওচৰত মেজৰিটি দেখুওৱা হৈছে তাৰপিছত আৰু সেইটো কথাটো অহা নাই। গতিকে ফ্ল'ৰত তেওঁলোকে সুবিধা ল'ব, তেওঁলোকে ফ্ল'ৰত সুবিধা ল'ব নোৱাৰিলে, বা ফ্ল'ৰত যিহেতু আমাৰ গোটেই MCLসকলে নিজে উপস্থিত থাকি কিনে তেওঁলোকে হাত দাঙি মানে পৰম্পৰা ডাঙৰীয়া চৰকাৰ বনাইছে, ইয়াৰ পিছত কোনো গণতন্ত্ৰ হত্যা হোৱা নাই, এইটোৱে আচলতে পৰম্পৰা। বাক্সাৰ পৰা নীৰেণ কুমাৰ শৰ্মাৰ ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।